রিহা দেখাইছো আমি বিভিন্ন ঠাইৰ পৰিবেশ সোনাৰীৰ ঢোলৰ উজা অজিত গগৈৰ উদ্যোগত এশ বিধ ঢোলোৱা লোকবাদ্যৰ সংৰক্ষণ কৰা হৈছে আন এক খবৰ ৰঙালীৰ এই বতৰত নিজ প্ৰচেষ্টাৰে ঘৰতে ব্যক্তিগৰাকীয়ে ঢোলোৱা লোকবাদ্য যন্ত্ৰ সংগ্ৰহ আৰু সংৰক্ষণ কৰি অসমীয়া সংস্কৃতি জীয়াই ৰখাৰ এক অপূৰ্ব চেষ্টা হাতত লৈছে চৰাইদেউ জিলাৰ অসম অৰুণাচল প্ৰদেশৰ সীমান্তৰ সোনাৰীৰ কানু ভোগবাৰীৰ ঢোলৰ উজা অজিত গগৈৰ এই প্ৰচেষ্টাই ভূয়সী প্ৰশংসা বুটলিছে চাৰিওফালে নিজ গৃহতে বৰ্তমান এশ বিধ থলুৱা বাদ্য সংৰক্ষণ কৰি এটা সংগ্ৰহালয় স্থাপন কৰিছে শিল্পীগৰাকীয়ে থলুৱা লোকবাদ্য সংগ্ৰহ কৰা এক নিচাত পৰিণত হোৱা অজিত গগৈয়ে ঢোল খোল শংখ ঘণ্টা কৰতাল ঢাক ডগৰ নাকাৰা বাঁহী শিঙা আদি প্ৰায়বোৰ লোকবাদ্য ঘৰতে সংৰক্ষণ কৰি ঘৰৰ এটি কোঠা ক্ষুদ্ৰ সংগ্ৰহালয় এটি গঢ়ি তুলিছে উল্লেখযোগ্য যে ঢোল বাদনৰ লগতে প্ৰায়বোৰ লোকবাদ্য বজাব জনা এইগৰাকী শিল্পীয়ে দিহানাম টোকাৰী গীত ঝুমুৰ আদি লোকসংগীতো পৰিৱেশন কৰে তাতো পাৰ্গত শিল্পীগৰাকীৰ এনে এটা প্ৰচেষ্টাক ভূয়সী প্ৰশংসা কৰিছে সকলোৱে এক প্ৰতিবেদন আগবঢ়াম তেওঁৰ সৈতে কথা পাতিছিল আমাৰ সোণাৰী সাংবাদিক হানচেং বোৱাৰে চৰাইদেউ জিলাৰ এটা বিশেষ সংগ্ৰহালয়ত উপস্থিত আছোঁ এশবিধ লোকবাদ্যৰ সংগ্ৰহালয়টো চৰাইদেউ জিলাৰ ঢোলৰ ওজা অজিত গগৈয়ে প্ৰস্তুত কৰা এই সংগ্ৰহালয়টোত প্ৰায় এশবিধ লোকবাদ্য আছে বিলুপ্ত প্ৰায় বহুত বাদ্য ইয়াত পোৱা যায় বুলি সকলোৰ মাজতে জনাজাত চৰাইদেউ জিলাৰ সাপেখাতিৰ কানু ভোগবাৰী গাঁৱৰ নিবাসী অজিত গগৈয়ে এই ধৰণে মই সামগ্ৰিক সংগ্ৰহালয়টোৰ দৃশ্যসমূহ দেখাবলৈ চেষ্টা কৰিছোঁ বিভিন্ন ইয়াত লোকবাদ্য আছে ঢোল পেঁপা বাঁহী গগনাকে প্ৰমুখ্য কৰি ধূপটং টেমেকা প্ৰমুখ্যে আনন্দ লহৰী এনেধৰণৰ বহুতো বিলুপ্ত প্ৰায় যিসমূহ লোকবাদ্য আছে এইসমূহ তেওঁ সংৰক্ষণ কৰিছে আমি প্ৰথমতে এতিয়া সংগ্ৰাহক যি আছে অজিত গগৈ তেখেতৰ সৈতে কথা পাতিবলৈ আমি চেষ্টা কৰিম কি ক'ব আপুনি সংগ্ৰহ কৰিছে বহুত দিনৰ পৰা আপুনি এই ক্ষেত্ৰত লাগি আছে কি ক'ব বিচাৰিব আজি মই আচলতে আপোনালোকৰ মানে প্ৰচাৰ বিভাগলৈ মই প্ৰথমতে মই সেৱা জনাইছোঁ কাৰণ আমাৰ এই অঞ্চললৈ অহাৰ কাৰণে মই যিখিনি আচলতে এশবাদ্য আপোনালোকে আজি সমাজৰ আগত প্ৰদৰ্শন কৰাৰ কাৰণে মোৰ অলপ ভাল লাগিছে মনটো লোকবাদ্যবিলাক এইকাৰণে যে মই লাগে বুলি মই ভাবোঁ যে কি এটা জাতিক জীয়াই ৰাখিবলৈ হ'লে আমি লোকবাদ্য জীয়াই ৰাখিব লাগিব কাৰণ বহুত বাদ্য এতিয়া হেৰাই গৈছে আজি আনন্দ লহৰী বুলি ক'লে আমাৰ উঠি অহা যুৱ প্ৰজন্মই চিনি নাপায় আজি বিনখন এতিয়া প্ৰায় উঠি অহা এতিয়া প্ৰায় 15-16 বছৰীয়া ল'ৰা এতিয়াও বিনখন অকণমান চিনিয়ে নোপোৱা হৈছে কাৰণ মোৰ ইয়ালৈ যিবিলাক ল'ৰা আহি আছে গতিকে বিনখনো আজি টোকাৰীখনৰ নিচিনাকৈ বিনখনত ধোঁৱা চাঙত উঠোঁ অৱস্থা হৈ আছে আজি বিহুৱে কয় আজি লাগে নেলাগে গতিকে এনেকুৱা ধৰণৰ মানে মানে শিক্ষিণডালি মাৰি কিছুমানে নাইকিয়া কৰিব বিচাৰিছে সেইকাৰণে নতুন প্ৰজন্মই চিনাকি হ'বৰ কাৰণে মই আচলতে এই লোকবাদ্য সংগ্ৰহটো মই আনুষ্ঠানিকভাৱে মই ইয়াত ৰাখিছোঁ আৰু এইখিনি ক্ষেত্ৰত মই বৰ বেছি দীঘলীয়া ক'বলৈ অলপমান বেয়া লাগে আৰু কাৰণ বহুত কষ্ট কৰি মই গোটাইছোঁ বাদ্যবিলাক আপোনাৰ সম্পূৰ্ণ নিজাববীয়া প্ৰচেষ্টা মই নিজাববীয়া প্ৰচেষ্টা আমি গম পাইছোঁ যে আপুনি বিভিন্ন বিহু মঞ্চকে প্ৰমুখ কৰি বিভিন্ন সাংস্কৃতিক মঞ্চতো এইসমূহ প্ৰদৰ্শন কৰে বা বজায় নাই কৰিছোঁ মই প্ৰগ্ৰেম কৰোঁ আৰু আচলতে মই এশ বাদ্য লৈ মানে প্ৰগ্ৰেম কৰা নাই এয়াই প্ৰথম বুলি ক'ব লাগিব কিন্তু এনে মই মানে বহুতো বাদ্য লৈ 10-12টা 15-20টা লৈ মই প্ৰগ্ৰেম কৰিছোঁ 10টা ঢোল লৈ মই প্ৰদৰ্শন কৰিছোঁ ঠিক তেনেকুৱাবিলাক প্ৰগ্ৰেম কৰিছোঁ কিন্তু এশ বাদ্য লৈ মই প্ৰগ্ৰেম কৰা নাই যদি মোক কোনোবাই মাতে মই তেতিয়া আৰু এশ বাদ্য লৈ মই প্ৰদৰ্শন কৰি দেখুৱাম বুলি মই এতিয়া শিকি আছোঁ আপোনাৰ লগতে আপোনাৰ দুই পুত্ৰ আছে মোৰ আমাৰ কৃষ্ণ মানে কৃষ্ণ গগৈ তাই ওজা এতিয়া মই শিকালোঁ আৰু তেখেত ওজা মানে উপাধি পাইছে কৃষ্ণ টাউচিং গগৈ মোৰে ল'ৰা আমি